Hello everyone, welcome back to my YouTube channel. আখা কৰো আপোনালোক সকলো ভালে আছে আৰু সুস্থ হৈ আছে আৰু আজি আমি এফালে গৈছো আৰু হেয়া হৈছে গুৱাহাটীৰ লংকেশ্বৰ মন্দিৰ আৰু ভিডিওটো চাই ভাল লাগিলে প্লিজ মোৰ চেনেলটো লাইক কমেন্ট শেয়ার এণ্ড সাবস্ক্রাইব কৰিবলৈ নাপাহৰে আৰু বলক তেতিয়া ভিডিওটো ষ্টাৰ্ট কৰো আৰু এয়া চাওক আমি এতিয়া লংকেশ্বৰ মন্দিৰ পালোহি লংকেশ্বৰ মন্দিৰ গুৱাহাটীৰ জালুকবাৰীত অৱস্থিত বহুত দিনৰ পৰা আহিম বুলি ভাবি আছিলোঁ আৰু আজি অংক মিলিলে সেইটো কাৰণে হাজবেণ্ড আৰু মই দুয়োজন আজি আহিলোঁ আশা কৰোঁ আজিৰ ব্লগটো চাই আপোনালোকে ভাল পাব আৰু যিসকলে আহিছে সেইসকলে জানে লংকেশ্বৰ মন্দিৰৰ কথা আৰু যিসকলে নাই অহা তেওঁলোকে মই এই ভিডিঅ'টোৰ জৰিয়তে মহাপ্ৰভুৰ দৰ্শন কৰি লওক আৰু প্ৰথমে আপোনালোকে চাকি ধূপ কিনিবৰ বাবে ইয়াতে দোকান আৰু যি যি লাগে সকলোখিনি আছে আৰু তাৰপিছতে আপুনি গণেশ বাবাৰ মন্দিৰ দৰ্শন কৰিব পাৰিব প্ৰথমে আহি পিনে আৰু তাৰপিছতে অলপ চিৰি বগাই গৈ আপুনি শনি মন্দিৰ পাব আৰু সমগ্ৰ মন্দিৰটোত আপোনাৰ 350টা চিৰি আছে তলৰ পৰা ওপৰলৈ ভালেমান চিৰি বগাব লাগিব আপুনি 350টা চিৰি ধেমালি নহয় আৰু এনেকৈ বগাই বগাই আমি একেবাৰে ওপৰলৈ গৈ আছোঁ প্ৰথমে আমি গণেশ বাবা মন্দিৰ দৰ্শন কৰিলোঁ তাত দৰ্শন কৰি পিনে এতিয়া ওলাই আহি আমি ওপৰলৈ গৈ আছোঁ আৰু এই চিৰিবিলাকত প্ৰত্যেকজনৰে নাম লিখা আছে দাতা মানে যোনে যোনে দিছে সেইসকলৰ নাম লিখা আছে নেকি প্ৰতিটো চিৰিতে একো একোজন দাতাৰ নাম লিখা আছে বহুত চিৰি আছে দেই বহুত চিৰি আছে আৰু এয়া হৈছে শ্ৰী শ্ৰী শনি মন্দিৰ আৰু শনি মন্দিৰত আমাৰ পূজা কৰি মেলি হৈ গ'ল আৰু পূজা কৰা মেলাৰ পিছত এতিয়া গৈ আছোঁ একেবাৰে ওপৰলৈ মানে লংকেশ্বৰ মন্দিৰলৈ য'ত মেইন মন্দিৰ আছে আৰু তালৈ গৈ আছোঁ এতিয়া আৰু প্ৰবাদ অনুসৰি আৰু শুনিব পৰা মতে আচলতে এই মন্দিৰভাগ মানে লংকেশ্বৰ মন্দিৰভাগ ত্ৰেতা যুগতে ৰাৱণে স্থাপন কৰিছিল বুলি জনা যায় আৰু ৰাৱণে আৰাধনা কৰাৰ পিছৰ পৰাই এই মন্দিৰভাগৰ নাম আচলতে লংকেশ্বৰ মন্দিৰ হ'ল বুলি জনা যায় আৰু এনেকৈ আমি গণেশ মন্দিৰ দৰ্শন কৰিলোঁ তাৰপিছতে শনি মন্দিৰত সোমালোঁ আৰু এতিয়া আমি মেইন মন্দিৰ মানে যোনখন লংকেশ্বৰ ধাম তালৈ গৈ আছোঁ আৰু ইয়াতে আপোনালোকক কওঁ যে 350টা চিৰি আছে মেইন মন্দিৰলৈ যোৱা পথত আৰু ভাবি আছিলোঁ বহুত দিনৰ পৰা এই মন্দিৰ দৰ্শন কৰিম বুলি আৰু আজি সেইকাৰণে আহিলোঁ এইটো ঢোলা ধুই লোৱা এইটো টেপ ফোনটো থোৱা
আজি আমাৰ এতিয়া মানে পূজা কৰি মেলি হৈ গ'ল। প্ৰথমে আমি গণেশ মন্দিৰ দৰ্শন কৰিলোঁ, তাৰপিছতে শনি মন্দিৰ, তাৰপিছতে লংকেশ্বৰ ধাম য'ত মানে মেইন শিৱ বাবাৰ মানে মন্দিৰ আছে তাত আমি গৈ দৰ্শন কৰিলোঁ। আৰু এতিয়া দৰ্শন কৰি মেলি হৈ গ'ল আমাৰ। আৰু সঁচাকৈ কৈছোঁ মনটো মানে খুব ভাল লাগিলে, মানে বহুত দিনৰ পৰা ভাবি আছিলোঁ আহিম আহিম বুলি, ইউটিউবত বা এনেকৈ শুনিছোঁ লংকেশ্বৰ ধামৰ বিষয়ে, আৰু শুনি আছিলোঁ বহুত দিনৰ পৰা। এনেকৈ আজি আহিলোঁ মানে খুব ভাল লাগিলে। আৰু 350-350টা চিৰি আছে যদিও বগোৱা যেন অনুভৱ হোৱা নাই, মানে এই যে ওপৰত যে গৈ মানে মহাপ্ৰভুক দৰ্শন কৰিম সেই মনত যে ভাৱটো আছে মানে, আৰু সেইটো কাৰণে মানে একো সেই বস্তুটো অনুভৱ হোৱা নাই মানে। আৰু সঁচা কথা ক'ব গ'লে মানে কি অকণমান ভাগৰো নালাগিলে, আৰু এয়া আহি আহি আমি মানে তলত পাবলৈহে হৈ গৈছে। আশা কৰোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। আৰু আজিৰ ভিডিঅ'টো তেতিয়াহ'লে ইমানতে সামৰণি মাৰিছোঁ। আকৌ এটা নতুন ভিডিঅ'ত আপোনালোক সকলোকে লগ পাম। আৰু আজিৰ লংকেশ্বৰ মন্দিৰৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে আপোনালোকে প্লিজ তলত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব।